হয় হয় এইটো মোৰ ফোনো আহিছে, ফোন ফোন আহিছে নেকি? আহে তেনেকে মানে চুলাই কিমানত দি আছা, এবটল দিবা নেকি, এনেকুৱা ধৰণৰ এটা আহে আৰু। নমস্কাৰ, মই ভাস্কৰ, আৰু আপোনালোকে দেখি আছে মই এতিয়া যে উপস্থিত আছে, আপোনালোকে বহুত ৰিকুৱেষ্ট কৰি থকা আপোনালোকৰ মৰমৰ বৰষুণ ধাৰাবাহিকখনৰ এটি চৰিত্ৰ ৰত্না অৰ্থাৎ দ্বিপান্দিতা পাঠক মহন্ত বা নমস্কাৰ, আপোনাক স্বাগতম জনাইছোঁ প্ৰথমতে। নমস্কাৰ। হয় মানে মোক বহুতে ৰিকুৱেষ্ট কৰি আছিলে আপোনাৰ ইণ্টাৰভিউ কাৰণে, হয় মানে ইমানে মানে কমেণ্ট আহিছে যে ৰত্নাৰ ইণ্টাৰভিউ লাগে, তেনে ক'লে খুব ভাল লাগে জানা। হয় হয়, কাৰণ ৰত্না এটা কেৰেক্টাৰ, আগতে চাগে বৰলাগা এখন চাইছিলা, হয় চাইছোঁ চাইছোঁ, হয় হৰমাৰ পিছত ৰত্না বুলি মতা এইবাৰ এইবাৰ মানে ফাৰ্ষ্ট টাইম হৈছে তেনেকুৱা, হা নহ'লেতো বাকী যিমানো কাম নকৰোঁ কিয় হৰমায়া বুলি আহিয়ে যায়, কিন্তু এইবাৰ মানে অকণমান অলপ বেলেগ হৈছে। বেলেগ হৈছে বা এতিয়া আপুনি আগবাঢ়িছে আপোনাৰ বায়'গ্ৰাফি ৰাউণ্ডলৈ, আপোনাৰ ঘৰ ক'ত, পিতৃ মাতৃৰ নাম কি, আৰু আপুনি পঢ়া শুনা ক'ৰ পৰা ক'লৈ কৰিলে? মোৰ আচলতে অৰিজিন মই গোৱালপাৰাৰ ৰংজুলি, জানানে? হয় চিনিব, ৰংজুলিৰ শিমলিতলা গাঁৱৰ, আৰু এতিয়া কিন্তু মই গুৱাহাটীতো ঘৰ আছে, এয়া মই গুৱাহাটীতে থাকোঁ। আৰু মোৰ এতিয়া মানে আচলতে কি বুলি কওঁ, মোৰ ক'লে আচলতে মোৰ দুখ লাগি যায়, মোৰ মা দুবছৰ হ'ল এতিয়া আমাৰ মাজত নাই, তেওঁৰ নাম আছিলে নীলিমা দাস, আৰু মোৰ পাপা আছে তেওঁৰ নাম কালীকান্ত দাস, আৰু মোৰ ভণ্টি আছে ভানুপ্ৰিয়া দাস, তাই বিয়া হৈছে এতিয়া গোৱালপাৰাতে বিয়া হৈছে, কিন্তু মোৰ মা নাই যদিও মোৰ আৰু এগৰাকী মোৰ বিশেষ ব্যক্তি আছে, মোৰ মা পাপা যিগৰাকী মই মোৰ মোৰ বা, মই আচলতে কওঁতে অকণ মোৰ ঠোকাঠুকি হৈ গৈছে, মোৰ অলপ ইম'চনেল হৈ যাওঁ মই, বা মোৰ হ'ল জেঠাই, মই বা বুলি মাতোঁ, মোৰ মাৰ ডাঙৰ বা, কিন্তু তেওঁ মোক একেবাৰে সৰুৰ পৰা ডাঙৰ দীঘল কৰিছে, দুবছৰৰ পৰা দুবছৰৰ পৰা দুবছৰৰ পৰা তেওঁ মোক ডাঙৰ দীঘল কৰিছে, চ' তেওঁ মোৰ মানে মা পাপাতকৈ কোনো গুণে কম নহয়, কম বুজিছো, এগৰাকী মাক হেৰুৱাইছোঁ, কিন্তু এগৰাকী মা মোৰ আছে, তেওঁৰ নাম হ'ল দময়ন্তী পাঠক, মোৰ জেঠাই দময়ন্তী পাঠক, হয় হয়। আপোনাৰ পঢ়া শুনা? পঢ়া শুনা মই যিহেতু ক'লোৱে তোমাক, মোৰ জেঠাইৰ লগত মই সৰুৰে পৰা আছোঁ, তেওঁ CDPO আছিলে, চাইল্ড ডেভেলপমেণ্ট প্ৰজেক্ট অফিচাৰ, হয় চ' তেওঁৰ কৰ্মসূত্ৰে ময়ো তেওঁৰ লগতে ট্ৰান্সফাৰ হৈ যাবলগীয়া হৈ যায়, তেওঁ স্কুলিং ঢেৰ জেগাত, ধুবুৰীত, তাৰপিছত লক্ষীপুৰত পঢ়িছিলোঁ, তাৰপিছত ইয়ালৈ আহিলোঁ ক্লাছ ছেভেনত, সেই ইয়াতে তোমাৰ ৰাজধানী পাব্লিক স্কুলত পঢ়িলোঁ, মেট্ৰিক দিলোঁ, আকৌ তোমাৰ মাইলছ ব্ৰনছন ৰেচিডেঞ্চিয়েল স্কুলৰ পৰা, তাৰপিছত আকৌ HS কৰিলোঁ স্বদেশী একাডেমী, আৰু তোমাৰ জেগাত মঙলদৈ, মঙলদৈ কমাৰ্চ কলেজতো কৰিছোঁ, তাতে HS ছেকেণ্ড ইয়াৰ, তাতে মই কিবা এটা কাৰণত মুঠতে আকৌ তালৈ, আচলতে মোৰ জেঠাইৰ কাৰণে, তেওঁৰ যিহেতু তাতে পষ্টিং আছিলে তাতে যাবলগীয়া হ'ল, তাৰপিছত আহিলোঁ আকৌ ইয়াতে তোমাৰ BCOM কৰিলোঁ দিছপুৰ কলেজত, BBA কৰিলোঁ চেণ্ট্ৰেলাইটিৰ পৰা, MBA কৰিলোঁ চেণ্ট্ৰেলাইটিৰ পৰা, মানে আপুনি পুৰা ঘূৰিছে অসম, ঘূৰিছে পুৰা, অসম ঘূৰিছোঁ আৰু, পুৰা পঢ়া জীৱনটো মোৰ তেনেকেই মানে পুৰা ঘূৰি ঘূৰি কৰা আৰু। মানে আপোনাৰ বাৰ্থডে কেতিয়া? 13 মে'। 13 মে', 13 মে'। আৰু ফেমিলিত আপোনাৰ কোন কোন আছে এতিয়া? মোৰ এতিয়া যিহেতু বিয়া হৈছোঁ, হয় মই মোৰ হাজবেণ্ড আৰু মোৰ ছোৱালী এজনী আছে, তাইৰ 5 বছৰ, 5+, 5 বছৰ হৈছে, আৰু মোৰ শহুৰ শাহু আৰু মোৰ ননদ আছিলে, তাই বিয়া হৈছে যোৰহাটত, আৰু তেওঁলোকৰ হ'ল ঘৰ হ'ল আমগুৰিত, শিৱসাগৰ আমগুৰিত, মাহঁত তাতে থাকে কিন্তু ইয়ালৈও আহে, তেনেকৈ আৰু অহা যোৱা চলি থাকে আৰু, চলি থাকে। যিহেতু আমি আপোনাক এগৰাকী অভিনেত্ৰী হিচাপে গম পাওঁ, গতিকে আপোনাৰ যিটো অভিনয় জাৰ্ণি, জাৰ্ণিটো মানে ক'ৰ পৰা কেনেকৈ আৰম্ভ হৈছিলে? অভিনয় জাৰ্ণিটো আৰম্ভ হৈছিলে মোৰ 2009, হয় 2009, 14 বছৰ হ'ল, 9ত তোমাৰ CDৰ যুগত দেই, মানে তোমাৰ জানমণি, জানমণি CDখনত মোৰ ফাৰ্ষ্ট মই অভিনয় কৰিছোঁ। আপুনি অভিনয় কৰিছিলে দেই জানমণি, তাতে সেইখনত কৰিছিলোঁ, হয়, তাৰপিছত সেই তেনেকেই ষ্টাৰ্ট কৰিলোঁ, যে তেনেকেই কৰি আহিলোঁ আৰু, সেই ফাৰ্ষ্ট মুঠতে 2009ত জানমণি এতিয়া মানে চালে দেখা পাম আপোনাক, অঁ দেখিবা কেমন কি কৰিছিলোঁ তাতে, তাতে তাতে একদম নেগেটিভ কেৰেক্টাৰ এটা কৰিছিলোঁ, কেৰেক্টাৰ সামন বা আছিলে, কাকলি কাকলি কাকলি, চিনিয়ে নাপাবা চাগে, চাব লাগিব। তাৰপিছত আপুনি কি কি কৰিলে আৰু? তাৰপিছত তাৰপিছতো চিৰিয়েল কৰিলোঁ, CD কৰিছোঁ আৰু, অঞ্জুমণি কৰিছোঁ, ভোগালী কৰিছোঁ, পিৰিতি কৰিছোঁ,
তেনেকে বহাগৰ কেতেকি এনেকে চিডি মই পাইছো কেইখনমান হয় তাৰপিছত যেনিবা চিডিটো বন্ধ হৈ গ'ল তাৰপিছত চিডিটো বন্ধ হৈ গ'ল তাৰপিছত তোমাৰ ৰং চেনেলতে কৰিছো ৰং চেনেল আচলতে জন্মৰ পৰাই আছো তুমি দুচকুত কাজল ল'লে মেগা চিৰিয়েল ফাৰ্ষ্ট সেইখন কৰিছিলো তাৰপিছত আকাশ কৰিছিলো ভাড়া ঘৰ সপোনৰ আচতীয়া ৰং তাৰপিছত আৰু মোৰ আপোন চিৰিয়েল বৰলাকা এইখন ক'বই লাগিব তাৰপিছত তোমাৰ মুখা শব্দ উমাল বুকুৰ হেজাৰ কাহিনী এইবোৰ ৰঙৰ কৰিছিলোঁ এতিয়া চাগে আৰু মনত নাই আৰু তাৰপিছত আকৌ ৰেঙনি চেনেলৰ এখন খুব ধুনীয়া ধাৰাবাহিক কৰিছিলোঁ সেইখন হ'ল দেৱজানী বুলি দেৱজানী তাৰপিছত পৰিচয় শ্ৰীমান শ্ৰীমতী জোনাকৰো কৰিছোঁ তেনেকে কৰিছোঁ আৰু বহুতখিনি কৰিছে আৰু কৰিব নোৱাৰি এতিয়া হয় হয় কিন্তু এটা কথা ক'ব লাগিব যে আপোনাক বৰলকাইৰ যিটো মানে চৰিত্ৰ আছিল হৰমায়া সেই চৰিত্ৰটোৰ দ্বাৰা মানে অসমৰ ৰাইজে বহুত চিনি পাইছিল আপোনাক একদম সেই সেই কেৰেক্টাৰটো বাপৰে সেইটো মানে বহুত জনপ্ৰিয় হৈ গৈছিল আপুনি তেতিয়া সেইটো খুব মোৰ জীৱনত মই কেতিয়াও পাহৰিব নোৱাৰিম সেই কেৰেক্টাৰটো সেইটো আচলতে কেৰেক্টাৰ নাছিলে সেইটো মানে কি বুলি ক'ম বৰলাকাখন কৰিলো তাৰ পিছৰখিনিও আছে দিয়াচোন কাৰণ মোৰ বিয়া হ'লো তাৰ পিছতো আকৌ কৰিছো বৰলাকাই বিয়াৰ পিছত সেইটো চাগে খুব কম সংখ্যক কিবাহৰ লগত হয়নে মানে বিয়াৰ আগতো কৰিলো বিয়াৰ পিছতো আকৌ মই কৰিছো বিয়াৰ আগত মই হৰমায়া চিপাহী আছিলে বিয়াৰ পিছত যেতিয়া আকৌ এন্ট্ৰি হলো তেতিয়া বৰলাক মানে হৰমায়া অফিচাৰ হৈ গ'ল তেতিয়া অফিচাৰ হৈ তাতে এন্ট্ৰি হলো আৰু তাৰপিছত সেয়া আৰু ছোৱালী জন্ম হ'ল তাৰপিছত যেনিবা সেইখনত গৈছে তাৰপিছতে কিন্তু আপুনি অভিনয় কৰি আছে তাইৰ 7 মাহৰ পৰা হয় আৰু এতিয়া আপুনি কৰি আছে বৰ্তমান মানে সকলোৰে আটাইতকৈ জনপ্ৰিয় ভাল লগা ধাৰাবাহিকখন হৈছে বৰষুণ বৰ্তমান ট্ৰেণ্ডিঙত আছে বৰ একদম আৰু এই ধাৰাবাহিকখনত আপুনি এটা ধুনীয়া কেৰেক্টাৰ ৰত্নাৰ চৰিত্ৰটোত ৰূপায়ণ কৰি আছে গতিকে অসমৰ ৰাইজে ইমানেই ভাল পাইছে বা মানে কমেণ্টটো চাব নোৱাৰি মানে কেৱল ৰত্নাৰ কথাই কৈ থাকে আৰু মোক মানে বহুতে গালিও দিছিলে ইমান দিন বোলে কিয় ইণ্টাৰভিউ লোৱা নাই এনেকৈ কৈ আছিলে বহুতে আৰু আজি মোৰ ভাল লাগিছে আপোনাক লগ পাইছোঁ থেংক ইউ তুমি আহিছা যে সেইটো কাৰণে তোমাক ধন্যবাদ জনাইছোঁ হয় হয় আহিছা দৰ্শকৰ ওচৰলৈ মোক লৈ গৈছা ন হয়নে হয় সেইটো কাৰণে তোমাক ধন্যবাদ জনাইছোঁ হয় গতিকে আমি এতিয়া ৰত্না কেৰেক্টাৰটোৰ বিষয়ে অলপ জানিম যে আপুনি এই ধাৰাবাহিকখনত মানে অভিনয় কৰাৰ সুযোগটো কেনেকৈ পালে বা আপোনাক কোনে ফোন কৰিছিল অসমত যদি কৈ দিয়ে ফোন কৰিছিল মোক বৰষুণৰ ডিৰেক্টৰ পংকজ গগৈ তেওঁৱে ভাবিছিলে ৰত্নাৰ কাৰণে মোক আচলতে তেওঁ ক'লে তাৰপিছত আৰু এতিয়া বৰষুণখন লিখি আছে মোৰ হাজবেণ্ডেই চিৰন্তন মহন্ত মাজৰ পৰা লিখিছে চ' তেওঁ আছে তাতে তেওঁ মোক যিহেতু কেৰেক্টাৰ পংকজ আৰু মানে তেওঁ মোৰ হাজবেণ্ডে দুয়োজনে মোক আচলতে কেৰেক্টাৰটো খুব সুন্দৰকৈ বুজাই দিছিলে দেই যে এনেকুৱা হ'ব কেৰেক্টাৰটো এনেকৈ কৰিব লাগিব সেইটো হিচাপত মই নিজেও ভাবি লৈছিলোঁ আৰু কৰিম বুলি ক'লোঁ ইমান ধুনীয়া কেৰেক্টাৰ এটা কেনেকৈ এৰো কচোন ভাল পাইছে মানে ইমান পজিটিভ কেৰেক্টাৰ এটা সঁচাকৈ মানে অকণমান বেলেগ কে কৰিবলৈ আচলতে মই এনেও আগৰ পৰাই ভাবি আছিলোঁ অকণ বেলেগ কেৰেক্টাৰ এটা যদি পালোঁ হয় মোৰ তেনেকৈ খুব মন যায় কিন্তু একঘেয়ামী মানে এটা ধৰণৰ কৰি থাকিবলৈ মোৰ মানে সকলো কৰিব লাগে আচলতে চব হ'ব পাৰোঁ কিন্তু হয়নে কি কয় এইটো সেইটোৱে নিজকে আচলতে কৰি চাব লাগে যিহেতু আপোনাৰ মদ বেপাৰী দেখুওৱা হৈছে তেতিয়া আপুনি প্ৰথমতে গম পাইছিল যে এটা মদ বেপাৰী কেৰেক্টাৰ এটা কৰিব লাগিব তেতিয়া আপোনাক কেনেকুৱা লাগিছিল কেৰেক্টাৰটো যেতিয়া গম পাইছিলোঁ যে এনেকুৱা কেৰেক্টাৰ মদ বেপাৰী এনেকৈ হয় মোৰ একো বেলেগ একো অহা নাই যে মদ বেপাৰী কেৰেক্টাৰ কৰিলে মানুহে কি ক'ব কি কৰিব বা তেনেকুৱা একো অহা নাই কিন্তু মানে ভাবিছোঁ যে কেৰেক্টাৰটোক মই কেনেকৈ কৰিম ভালকৈ কৰিব পাৰিম নে নোৱাৰিম মই কাৰণ অতদিনে মই ঠিক তেনেকৈ পজিটিভ বোৱাৰী সাধাৰণ সৰল তেনেকুৱা ধৰণৰ কৰি আহিছোঁ ন যে এই কেৰেক্টাৰটো মই কেনেকৈ কৰিম মানে নিজকে ধৰা সেই কেৰেক্টাৰটোত মই জীয়াব লাগিব নে নাই ৰত্নাটোত মই জীয়াব লাগিব মই কেনেকৈ জীয়াম সেই কেৰেক্টাৰটো কিন্তু
মোৰ বেয়া লগা নাই কিন্তু মোৰ ভালেই লাগিছে তাৰপিছত নাই কৰিম বুলি ক'লোঁ নাই মই কৰিম মই এটা নিজকে এটা এক্সপেৰিমেণ্ট এটা কৰি চালোঁ কেনেকুৱা হয় মই এৰি দিছোঁ আৰু নাই মোক মেকআপ চেকআপ সেইবোৰ চাবলৈ নাই নায়ে লগোৱা মানে লগাইছোঁ যদিও মানে ধৰা মোৰ স্কিন টোনটোতকৈ আৰু মোক টোন ডাউন কৰি দিছে মানে তেনেকৈ আৰু যিটো ৰিয়েল টাইপ লাগিব গ'লে ধৰা আৰু মই চুলি মই ঘৰৰ পৰা ফোনিয়াই নাযাওঁ কম নকৰোঁ ধৰা মোৰ ফাৰ্ষ্ট টাইম যিটো মই 10 মিনিটত মই ৰেডি হৈ যাওঁ কাৰণ কিয় মেকআপৰ কোনো কথা নাই বৰ চুলি এনেকে বান্ধি দিলে হ'ল যেনেকে মানে যেনেকে দিয়া আৰু তোমাৰ চুলিৰ পাকটো আৰু বাকী তোমাৰ কি কয়টো কষ্টিউমৰটো কথাই নাই এনেই শাৰীখন মেৰিয়াই পিন্ধো তেনেকে অকমান মানে একো চিজিলকে পিন্ধা নাই ন মানে যেনেকে মানে কিবা কৰি তেনেকে পিন্ধিছো চ' মই হাৰ্ডলি 10 মিনিটমান লাগে আৰু ৰেডি হওঁ বহুতে কমেণ্টো কৰিছে যে এবটল মদ দিবা সেইটো হয় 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 সেইটো মোৰ ফোনো আহিছে ফোন আহে তেনেকে মানে চুলাই কিমানত দি আছা এবটল দিবা নেকি এনেকুৱা ধৰণৰ এটা আহে আৰু আৰু মানে আপোনাক এইকাৰণে বেছি ভাল পাইছে যে আপুনি দেৱজানীক থাকিবলৈ ঠাই দিছে আৰু মানে নিজৰ ভগ্নী নোহোৱাৰ পিছতো মানে এনেকুৱাকৈ মৰম দিছে মানে তাইক একেবাৰে তাই যিহেতু অকণমান মানে অকলশৰীয়া হৈ আছিলে এনেকুৱা কেৰেক্টাৰ এটা মানে তাইক খুব মৰম তাইক মানে এতিয়া ভনী বুলিয়েই মানো আচলতে হয়নে মানে চাইছা যদি গম পাবা ভনী বুলিয়ে কৈ দিওঁ ভনী বুলিয়ে মৰম কৰোঁ তাইক এতিয়া সাহস দি আছোঁ মোৰ পৰা কিমান সাহস পায় কিমান তাই আৰু আগলৈ মানে কেনেকুৱা আৰু বহুত আছে ৰিচেণ্ট টান সেইখিনি দৰ্শকে দেখিব দেখিব লাহে লাহে আকৌ ৰত্না দেৱজানীৰ মাজলৈ সোমাব লাগিব ষ্টৰীৰ মাজত সোমাই আহক আৰু বহুত নতুন নতুন আহি আছে আৰু তুমি দেৱজানী নেকি ভাবি ল'ব পাৰে দেৱজানীয়ে মোক থেংক ইউ বুলি কয় দে থেংক ইউ ৰত্না বা এনেকে কয় তেতিয়া মই কওঁ মা কচম এই ধনী ধনী মানুহৰ ধনী ধনী কথা মোৰ আগত নক'বি দেই একবাৰ মুখ ভাঙি দিম তোক মই ভনী মানিছোঁ না ভনীৰ ৰাচলি হাঁহিটোৰ কাৰণে মই যিকোনো কামেই কৰিব পাৰিম তই আলুগুটি পাওঁ 100 টকা পাওঁ সেইটো তোৰ কথা কিন্তু মই এই দিল চে তাৰাই কৰিম ভনীৰ বাবে আৰু কওঁ ইমোশ্যন এটা কওঁ দুখ লগা আৰু দুখ লগা তাইকে কওঁ কন্দা নাই এতিয়ালৈকে মই ৰত্নাই কন্দা নাই ৰত্নাই নাকান্দে নেকি নাকান্দিব নেকি নাকান্দিব আগলৈ আহি আছে মানে তুই নকওঁ ৰত্নাই কান্দিব নে নাই এটা কওঁ তাইক মই হয় মই চব বুজিছোঁ চিনাত শিল লৈ জীয়াই থকাটো তামাম কষ্ট আমি সৰু সৰু মানুহবোৰ এনেকুৱাই আনৰ দুখ দৰদ আমাৰ চহন নহয় কিন্তু আমাৰ দুখ দৰদ আনে বুজাটো দূৰৰে কথা কোনে দেখাই নাপায় তোৰ কথা মই নাজানো কিন্তু মোক দুনিয়াখনে দুখ দিয়াৰটো ঠিকাই লৈ থৈছে চিৰিয়েল হৈ থকা যেন লাগা নাই মানে বাস্তৱত হৈ থকা যেন লাগিছে আৰু মানে ভগ্নীৰ প্ৰেমটো যি ধুনীয়াকৈ দেখুওৱা হৈছে ইমান ধুনীয়াকৈ মানে আমাৰ যেন কোনোবা নিজৰ যেন লাগিছে মানে একদম আমি কৰি থাকোঁতেও তেনেকুৱা মোৰ ফিল হয় তাই নিজৰ ভনী নিচিনাই আচলতে মানে কিছু কিছু ক্ষেত্ৰত মানে চকু পানী ওলাই যায় আচলতে দেৱজানী অকলশৰীয়া ৰত্নাও অকলশৰীয়া কিন্তু এতিয়া দুগৰাকী লগ হৈছে তাইও ৰত্নাক নিজৰ বায়েক হিচাপেই মানিছে ৰত্নায়ো দেৱজানীক ভনীয়েক হিচাপেই মৰম কৰিছে সেইখিনি এতিয়া লাহে লাহে আৰু কাহিনী আগবাঢ়ি যাব নকওঁ আৰু এতিয়া মই নকওঁ আহি আছে আৰু নতুন নতুন আৰু এই যিটো টীম আপোনালোকৰ বা বৰষুণৰ টীমটোৰ লগত কাম কৰাৰ অভিজ্ঞতা কেনেকুৱা খুব ভাল খুব ভাল খুব ভাল পল্লৱীৰ কথাটো ক'লোৱে তাই খুব অমায়িক যেনেকুৱা তেনেকুৱাই খুব মানে ছাপৰ্টিভ তাৰপিছত মৰমীয়াল মৰমীয়ালে বাৰু দেখাটো মৰমীয়াল মৰমীয়ালে তাই য়াসাশ্ৰী তাই মিকু মৰমীয়াল তাইক মই
আগতে লগ পাইছিলো বৰলাকাই কৰিছিলে, সৰু আছিলে তাই, নবনিহাল আছে, মই এনেকে আৰু বাকী কিছুমানক লগো পোৱা নাই, বংকিম দা আছে, বংকিম আছে, তাৰপিছত মীনাক্ষী বা আছে, মীনাক্ষী বাক মই আগতে লগ পাইছিলো, তেওঁ খুব ভাল, আৰু বাকী প্ৰদীপ দাকো মানে খুব মুঠতে গোটেই টীমটোৱে খুব ষ্ট্ৰং টীম আৰু একদম ষ্ট্ৰং টীম হয়, আৰু বাকী ডাইৰেক্টৰো খুব মানে খুব চাপৰ্টিভ, আৰু আমাৰ এছিষ্ট আছে, মানে মুঠতে গোটেই টীম জুমনি চবেই বিৰাট তেনেকে কাম কৰা হৈছে। আৰু আপুনি এনেকে সদায় অভিনয় কৰি গৈ থাকক, আমাক আমোদ দি গৈ থাকক, আপোনাৰ অভিনয় যাত্ৰা সদায় চিৰোপকাৰিত হৈ থাকক, ধন্যবাদ। আৰু তুমিও এনেকে আগবাঢ়ি যোৱা, তোমাৰ চেনেলটো আগবাঢ়ি যাওক, তাৰে মই কামনা কৰিছোঁ, হয় ভাল ভাল কাম কৰি যোৱা। হয় মানে আপকামিং প্ৰজেক্ট কিবা আছে নেকি আপোনাৰ? আছে, আৰু এখন কৰি আছোঁ তোমাৰ উশাহতে বুলি, তোমাৰ উশাহতে সেইখন হয়তো মই কোনটো চেনেলত দিয়ে সেইটো মই নাজানিম এতিয়া, আৰু ৰং নহ'লে ৰেঙনি খুব সোনকালে সেইখনো আহিব চাগে। সেইখনতো কিন্তু খুব ধুনীয়া কেৰেক্টাৰ এটা কৰিছোঁ, খুবেই ধুনীয়া কেৰেক্টাৰ মোৰ, বিৰাট সেইখনৰ মোৰ বিৰাট ভাল লগা, মানে এগৰাকী মানে বোৱাৰী দেই, কিন্তু বোৱাৰী মানে শহুৰেকৰ লগত মানে ইমান ধুনীয়া কিছুমান আছে নহয় চিন, তাই যেনেকুৱা কৰি থাকে কিন্তু মোৰ বিৰাট ভাল লগা এটা চৰিত্ৰ, সেইটো তেওঁলোকৰ আচলতে মৰমৰ অবিহনে একো নাই, তেওঁ মৰম কৰিছে দিছে কাৰণে আচলতে চাগে মই কৰি যাবলৈ মই সাহস পাইছো। ভাল লাগিল বা আপুনি ইমানখিনি সময় দিলে, গতিকে আমি এই ৰাউণ্ডৰ পৰা ইমানতে এৰিছোঁ, লগ পাম আপোনাক অন্য এটা ৰাউণ্ডত, ধন্যবাদ, ধন্যবাদ বা।